হয় এই মুহূর্তত মই উপস্থিত আছো কোকৰাঝাৰৰ হলটুগাঁও ডিভিজনৰ ডি এফ অ' কাৰ্যালয়ত আছো আৰু ইতিমধ্যে যোৱাকালি জিলা উপায়ুক্ত আৰু যি আৰক্ষী অধীক্ষক আহি ফালে ডি এফ অ'ৰ যি কাৰ্যালয় কক্ষ আছে এই কক্ষক তালা ওলমোৱা হৈছিলে আৰু সুহাস কদম ডি এফ অ' তেখেতৰ তালাক ইতিমধ্যে যোৱাকালি প্ৰায় 10:30 বজাত দিনৰ এই সময়ত জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষক আহি ফালে এই তালা ওলমোৱা হৈছিলে আৰু কিন্তু এই মুহূৰ্তত জিলা প্ৰশাসন অৰ্থাৎ আৰক্ষী অধীক্ষকৰ এই সন্দৰ্ভত সঠিক তথ্য প্ৰকাশ কৰা নাই যদিও কিছুসংখ্যক এলিগেশ্যন আছে বুলি ইতিমধ্যে আমাৰ হাতত কিছু তথ্য আহিছে বৰ্তমান সময়ত যিহেতু ৰাজ্য চৰকাৰে খুব যি হিমন্ত বিশ্ব শৰ্মা নেতৃত্বত যি চৰকাৰ কঠোৰ নিৰ্দেশ দিয়া হৈছে যে সময়ত যি কৰ্মচাৰী তেওঁলোকে উপস্থিত হ'ব লাগে পোনে পোনে তেখেতৰ পৰা জানি হৈছে এ চি এফ আছে যোৱাকালি 9:00 বজাত বন্ধ কৰা হৈছিলে 5:30 মানত কি কাৰণ হ'ব পাৰে দেখি কাৰণটো ডি চি অফিচে আহিছে এনকুৱাৰি কৰিছে ডি চি মেডাম ডি চিক লৈ কিনে তো কি কাৰণ মই ডিটেইলছ নাজানো মেডামৰ তাতে আপুনি সুধি ল'ব পাৰে কি কৈ গৈছে তেওঁলোকে কি এবচেঞ্চৰ কাৰণে আহিছে কিমান দিন ধৰি নাথাকে আৰু কি ফাইল পেণ্ডিং এইবোৰ লৈ অলপ আহিছিলে কিন্তু সিহঁতে ডিটেইলছ ৰিপৰ্ট দি আছে সিহঁতৰ তাতে চব ইনফৰ্মেশ্যনটো আছে হয় নিশ্চয়কৈ যিহেতু যি হলটুগাঁৱৰ ডি এফ অ' সুহাস কদম তেখেতৰ কিছু ফাইলৰ ক্ষেত্ৰত বিসংগতি পোৱা বুলি ইতিমধ্যে জিলা প্ৰশাসনে তথ্য প্ৰকাশ কৰা নাই যদিও কিছু চৰ্চৰ পৰা ইতিমধ্যে গম পোৱা গৈছে আৰু সময়ত যিহেতু যোৱাকালি 10:30 বজাৰ পিছতো তেওঁ নিজৰ কাৰ্যালয়ত অনুপস্থিত সময়ত জিলা প্ৰশাসনে পাইছিল আৰু ইয়াৰ পিছতো তেখেতৰ কক্ষক তালা মাৰা বাধ্য হৈছে বুলি ইতিমধ্যে জিলা প্ৰশাসনে প্ৰকাশ কৰিছে।